মাছ দিয়াত বিনামূলীয়া চকু পৰীক্ষা শিবিৰ বৰপেটা জিলাৰ সৰ্থেবাৰী ৰাজচক্ৰৰ অন্তৰ্গত মাছ দিয়া দেওবাৰে গুৱাহাটী আই হস্পিটেলৰ উদ্যোগত আৰু মাছ দিয়া গড়েমাৰী নৱজাগৰণ মঞ্চৰ সহযোগত এটি বিনামূলীয়া চকু পৰীক্ষা শিবিৰ অনুষ্ঠিত হয়। মাছ দিয়া গড়েমাৰী গাদেহালিপাম গৰিয়া গাঁও উন্নয়ন সমিতিৰ কাৰ্যালয়ত অনুষ্ঠিত উক্ত বিনামূলীয়া চকু পৰীক্ষা শিবিৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে সদৌ অসম সাংবাদিক সন্থাৰ সাধাৰণ সম্পাদক নকুল তালুকদাৰে। নৱজাগৰণ মঞ্চৰ উপদেষ্টা তফিকুৰ ৰহমানে আঁত ধৰা শিবিৰ মুকলি অনুষ্ঠানটোত মাছ দিয়া গড়েমাৰী গাদেহালিপাম গৰিয়া গাঁও উন্নয়ন সমিতিৰ সভাপতি কামৰুজ্জামান, বীৰিনা গোষ্ঠী অসমৰ সভাপতি লীলাধৰ পাঠক, মাছ দিয়া আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনিৰ্বাণ ৰাহাঙে উপস্থিত থাকি মাছ দিয়া গড়েমাৰী নৱজাগৰণ মঞ্চৰ এই পদক্ষেপক ধন্যবাদ জ্ঞাপন কৰি ভাষণ প্ৰদান কৰে। গুৱাহাটী আই হস্পিটেলৰ চিকিৎসক ডক্টৰ দেৱজিৎ শৰ্মাই, স্বাস্থ্যকৰ্মী পৰেশ ৰাজবংশী, প্ৰিয়ম ৰাজবংশী, ভাৰ্গৱ বৰ্মন আৰু মেহৰ আলীৰ সহযোগত উক্ত শিবিৰটোক শতাধিক ৰোগীৰ চকু পৰীক্ষা কৰে। বিশিষ্ট অধিবক্তা আনোৱাৰ হুছেইন, মাছ দিয়া গড়েমাৰী গাদেহালিপাম গৰিয়া গাঁও উন্নয়ন সমিতিৰ সাধাৰণ সম্পাদক জিয়াউৰ ৰহমান, গড়েমাৰী গাঁৱৰ প্ৰাক্তন গাঁও প্ৰধান শ্বেখ ফৰিদ আলী, মাছ দিয়া উপস্বাস্থ্য কেন্দ্ৰৰ চি এইচ অ' বিলিকেছ ইয়াছমিন, চেঙা উদীয়মান যুৱ সংঘৰ সভাপতি চৈয়দ মইদুল ইছলাম, 15 নং দক্ষিণ পূব সৰুক্ষেত্ৰী গাঁও পঞ্চায়তৰ সভানেত্ৰী জেচমিনা চুলতানা, নৱজাগৰণ মঞ্চৰ সভাপতি ৰাফেল কামৰাজ, সম্পাদক আবিদুল ইছলামৰ লগতে নৱজাগৰণ মঞ্চৰ সমূহ সদস্য উপস্থিত থাকি শিবিৰটো সুচাৰুৰূপে পৰিচালনা কৰাত সহযোগিতা আগবঢ়ায়। মাছ দিয়াৰ যি নৱজাগৰণ মঞ্চ, এই নৱজাগৰণ স্বেচ্ছাসেৱী অনুষ্ঠান, নৱজাগৰণ মঞ্চৰ উদ্যোগত আজি এটা চকু পৰীক্ষা শিবিৰ আয়োজন কৰা হৈছে মাছ দিয়া গুৱাহাটী আই হস্পিটেলৰ যিটো উদ্যোগত। আৰু গুৱাহাটী আই হস্পিটেলৰ কেইবাগৰাকীও চিকিৎসাকৰ্মী আৰু চিকিৎসক আহি ইয়াত আজি বহুকেইগৰাকী ৰোগীৰ চকু পৰীক্ষা কৰিছে আৰু সুলভ মূল্যত চশমা দিয়াৰ ব্যৱস্থা কৰিছে। গতিকে এই যি প্ৰশংসনীয় পদক্ষেপ, এই পদক্ষেপৰ কাৰণে প্ৰথমতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নৱজাগৰণ মঞ্চৰ বিষয় অভিজ্ঞতাসমূহ কাৰ্যকৰ্তাক। তেওঁলোকৰ এই ইতিবাচক চিন্তাই মাছ দিয়া অঞ্চলৰ দুখীয়া লোকসকলক উপকৃত কৰিব। যিহেতু এই অঞ্চলৰ বা গ্ৰামাঞ্চলৰ সাধাৰণ লোকসকলে সততে চিকিৎসক নাপায় বা চিকিৎসালয়লৈ যাবলৈ বহুত দূৰ হয়, বহুতে সেই উপযুক্ত চিকিৎসাৰ পৰা বঞ্চিত হৈ থাকে। গতিকে আজিৰ এই চকু পৰীক্ষা শিবিৰৰ জৰিয়তে সমগ্ৰ গড়েমাৰী মাছ দিয়া অঞ্চলৰ দুখীয়া লোকসকলে বিনামূলীয়াকৈ তেওঁলোকৰ চকু পৰীক্ষা কৰিব পাৰিব, সুলভ মূল্যত তেওঁলোকে ইয়াত চশমা পাব আৰু যিসকল ৰোগীৰ অপাৰেশ্যন কৰিবলগীয়া হ'ব বা শৈল্য চিকিৎসা কৰিবলগীয়া হ'ব তেওঁলোককো যিমান পাৰি সুলভ মূল্যত বা বিনামূলীয়াকৈ অপাৰেশ্যন কৰাৰ কাৰণে ব্যৱস্থা কৰা হ'ব। মোকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, নিউজ আসামেইট।